गुरेसराव दजनैथि श्रीकृष्ण रस महोत्सवखौ मैयानिफ्राय बेखेवबाय। 12 सानजों खुंफुंजानो गोनां बे फोरबोखौ गुवाहाटी गोजौ बिजिरसालिनि उकिल मानस सरनियाया बेखेवनानै होदों। तामुलपुर जिल्लानि गरेसर सप्ताहारि बाजाराव जानो गोनां 12 साननि गाब गोनां श्रीकृष्णनि रास महोत्सवआ मैया मोनाबिलि एबा शुक्रबारनिफ्राय जागायबाय। 12थि गरेसर ओनसोलारि रास महोत्सव फालिथाय आफादा गाहाय दरखं आरो रास महोत्सव सिबिसालिखौ बेखेवनानै होयो गुवाहाटी गोजौ बिजिरसालिनि उकिल मानस सरनियाया। बेनि उनाव गोजोननि थाखाय आलारि बाथि सावो गरेसर खाजोना बेंखन मावख'नि मावख'गिरि मानस ज्योति बराजों लोगोसे सा 12 गेदेमा सुबुंफ्रा आलारि बाथिखौ सावो। आलारि बाथि सावखांनायनि उनाव श्रीकृष्णनि मुसुखाफोरखौ फज'नानै जागायजेनबाय आरो आइजोफोरनि नगर नाम हानजाजों जागायो। যে গড়েশ্বৰে আজি ৬২তম ৰাউণ্ড পালন কৰিছে আৰু শৈশৱ অৱস্থাত আমি ইমান জাক জমকতাৰে দেখা নাছিলোঁ। তথাপিও আজি বিগত 20 বছৰ ধৰি গড়েশ্বৰত যেনেধৰণে ৰাস উৎসৱ পালন কৰিছে এয়া আমাৰ গড়েশ্বৰবাসীৰ কাৰণে খুব সৌভাগ্যৰ কথা, ধন্যবাদৰ কথা। আৰু ৰাস এটা ধৰ্মীয় বা সাংস্কৃতিক অনুষ্ঠানেই নহয় বা এটা বৈষ্ণৱ ধৰ্মৰ তত্ত্বই নহয়, ইয়াৰ লগতে গড়েশ্বৰসমূহ ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে আমি এই ৰাস একগত হওঁ আৰু আমি ৰাধা কৃষ্ণৰ মূৰ্তিৰ ওচৰত গড়েশ্বৰৰ শান্তি সম্প্ৰতি আৰু গড়েশ্বৰৰ উন্নতিৰ বাবে আমি আটাই প্ৰাৰ্থনা কৰোঁ আৰু আমিও প্ৰাৰ্থনা কৰিছোঁ আৰু অন্যসকলেও প্ৰাৰ্থনা কৰিব লাগে। ই এটা সমন্বয়ৰ প্ৰতীক, বৈষ্ণৱ ধৰ্মৰ কথাই নহয়, এটা সমন্বয়ৰ প্ৰতীক। আৰু আজি এয়া ৬২তম গড়েশ্বৰ ৰাস উদ্বোধন কৰি মই সদায় সৌভাগ্য অনুভৱ কৰিছোঁ। আৰু গড়েশ্বৰবাসী ৰাইজে এই ৰাস মহোৎসৱত ধৰি আমাৰ গড়েশ্বৰবাসী ৰাইজৰ যে এটা ঐক্যতা আছে, আমাৰ মাজত যে ভিন্নতা নাই, আমি যে ধৰ্ম বৰ্ণ বিনিময়ে একেই, আমাৰ গড়েশ্বৰৰ উন্নতি হৈ গড়েশ্বৰৰ সকলোৱে চিন্তা কৰোঁ। সেয়ে সমূহ ৰাইজক আহ্বান জনাওঁ যে এই ৰাসৰ জৰিয়তে গড়েশ্বৰত এটা শান্তি সম্প্ৰীতি অটুট ৰাখক আৰু আমাক ৰাধা কৃষ্ণ দেৱী তেওঁলোকেও ৰাধাকৃষ্ণ আমাক তেওঁলোকৰ সাহস দিয়ক যে গড়েশ্বৰ মানুহৰে ঐক্যতাৰে আৰু অনাগত দিনবোৰত এনেদৰে ৰাস উৎসৱ পালন কৰিব পাৰে। আমাৰ গড়েশ্বৰ আঞ্চলিক 22 সংখ্যক ৰাস উদযাপন সমিতিৰ প্ৰথম দিন। এই প্ৰথম দিনত আজি আমাৰ ইতিমধ্যে কাৰ্যসূচী মুখ্য দ্বাৰ উন্মোচন, তাৰপিছত আপোনাৰ পূজা মণ্ডপ উন্মোচন, মেইন মুখ্য দ্বাৰ উন্মোচন আৰু মন্ত্ৰী প্ৰজ্বলন, শ্বহীদ স্মৃতি দৰ্পণ